Friends, good morning. Welcome to my channel. Aji moi mur jitu 5 bigha plot. Friends, total ebar moi pray 16 bigha man korisu. Aji 5 bigha plotor. Eitu ki kom aro second time jitu logaisilo mane. Ei bosoror first time or khini tu guti lagise. Ekhini 5 bigha plotor eitu aji moi uposthit hoisu hi. Eya sak moi Decemberor 11 aro 12 tarikhe logaisilo makoi. Aji 45 days 46 days tene koi hobo sake. আপোনালোকে হিসাব কৰি লব আৰু কেইদিন হয় তো গছ চাও কি ধুনিয়া হৈছে তো মোৰ এটো গেট হয় এফালে দি মই খুমাও ট্ৰেক্টৰ এফালে আহে মোৰ তাৰ পিছত এনেকৈ ষ্টাৰ্টিং হৈছে ইয়া দেখিব পাইছে যে সিফালে নেট এই খমো মুৰে হয় আৰু সেহেৰা চক সুন্দৰভাৱে সেহেৰা হৈছে আজি 45 দিনৰ গছ 46 দিনৰ গছ সুন্দৰ সেহেৰা হৈছে To Indo American 2102 asil. First to logaunte 07 logaisilu, eto 02, or last to logaunte 01 to logaisil last to honey. To enequi sauk, moi to tractor or zito 9 trailer bulikoeno at a falthake, no hon falthake, he to di, moi fishfall or pashon fal logai play enequi patti one isilu, or patti homo he to target of lot gutekini sidasida hose, imuropra himuloke. আৰু মই ইয়া দ্বিতীয় টাইমৰ কাৰণে মাটি উঠাই দিছো মাটি মানে মাটি সপাই দিছো যে প্ৰথম এবাৰ কুৰমাৰি দিছিলো বন কাটি দিছিলো এবাৰ দেখিছে ইয়া মাটি উঠাই দিছো মানে মই মাটি সপাই দিছো আৰু গছসমূহ যথেষ্ট সবল হৈছে আশা কৰো ভাল ফলাফল আহিব ৰিজাল্ট ভাল হ'ব তাৰ পিছত মাজতে দেখিব পাইছিলো পুকে কুটিছিল অলপ তাৰ ফলত কিছমান গছ নষ্ট হ'ল কিন্তু মই এটা ধনুস নামৰ ওখৰ এটা আনি পলাই স্প্রে কৰি দিলো এটো তাৰ পিছত পুকলা মৰি গল বাৰু জি কি নহক এতিয়াটো গছবিলাক ঠিকে আছে এতিয়া সাউক জোৱাৰ ফ্ৰেন্ড খেতি বেয়া হৈছিল মোৰ অনভিজ্ঞ হোৱাৰ কাৰণে এবাৰ যেতিয়া মোৰ জোৱাৰ অভিজ্ঞতাতে কাম কৰিছে যথেষ্ট পৰিমাণে সেইটো কাৰণে মই এবাৰ খেতি সাকসেস হৈছো বুলি ক'ব লাগিব আৰু 45 46 ডেজত ইমানখিনি গ্রোথ হনাটো ইমান সহজ কথা নহয় মাকৈ মানে ইমান ধুনীয়া চেহেৰা হোৱাটো তো আপোনালোকে যিসকলে মাকৈ খেতি কৰিছে তেওঁলোকে নিশ্চয় গম পায় তো ইয়াতে মই বেমাৰ বুলিবলৈ সেই পোকে কুটা বেমাৰটোৱে পাইছিলোঁ তো খুৰপোক হ'ব নেকি যিহেতু মই কৃষি ক্ষেত্ৰত বেছি পুৰণা খেতিয়ক নহয় সেইকাৰণে সেইটো খুৰপোক বা তেনেকুৱা পোকে হ'ব যায় খুৰপোক জাতীয় পোক হ'ব এতিয়া মানে গছৰ গুৰিটোত কাটি দিয়ে আৰু ৰাউণ্ডকৈ ওপৰত কাটে মানে তাৰ ফলত গছডাল সম্পূৰ্ণৰূপে বৰবাদ হৈ যায় সেইটো কাৰণে মই সেই ঔষধটো মৰাৰ পাছত এতিয়াতো নাই বাৰু তেনেকৈ তো আপোনালোকে কেইদিনমানৰ আগত যেতিয়া মই 38 ডেজৰ ভিডিঅ' বুলি দিছিলোঁ চৰি 38 ডেজৰ মাকৈ বুলি দিছিলোঁ তেতিয়া বহুতে মোক কমেণ্ট কৰিছিলে যে ইম্পচিবল এইটো 38 ডেজত ইমানখিনি ওখ হ'বই নোৱাৰে কিন্তু চাওক ফ্ৰেণ্ড মই ডিচেম্বৰৰ 11 তাৰিখ আৰু 12 তাৰিখে লগাইছিলোঁ এইখিনি তো আজি কিমান দিন হৈছে আপোনালোকে নিজে হিচাপ কৰি চাওক আৰু গছপুলি চাওক ইয়াত এফুট ডেৰ ফুট দুফুট পৰ্যন্ত হৈ গৈছে তো মই এনেকৈ আজি গোটেই প্লটটো দেখুৱাম আৰু এনেকুৱা যদি আপোনালোকৰ 10-12 বিঘা খেতি থাকে তেতিয়াহ'লে পিগাৰী চেক্টৰত আপোনালোকে যথেষ্ট প্ৰফিট হ'ব পাৰিব তো মানে দানা কিনিবই দৰকাৰ নহ'ব মাকৈ আপোনালোকে অলপ চয়াবিন কিনক মিনাৰেল মিক্সাৰ কিনক মাকৈ আৰু চয়াবিন মিলাই গোটেই ফাৰ্মখন চলাব পাৰিব তাৰপিছত এইটো ছাইড চাওক এইটো আমাৰ পূব দিশ এইটো হৈছে পশ্চিম সেইফালে দক্ষিণ আৰু এইটো চাইডে উত্তৰ তো মই ইয়াতে কম্বাইন হাৰ্ভেষ্টাৰ দি ধানটো কটাইছিলোঁ আপোনালোকে দেখিছে সকলোৱে ভিডিঅ'টো মই দিছিলোঁ তাৰপিছত মই সোনকালে ধানটো কাটিয়ে লগে লগে হাল বাই পেলাই এই মাকৈৰ কাৰণে যুঁজা কৰিছিলোঁ তাৰ ফলত এতিয়া মোৰ বহুত সোনকালে আগুৱাই মানে খেতিখিনি আগুৱাই গ'ল এইখিনি চাওক ইয়াত কমপ্লিট ইয়াত 3-4 জোপামান গছ পোকে কাটি শেষ কৰি দিলে যিহেতু মোৰ কেইবাটাও প্লট বেলেগ এটা প্লটত মই গুটি লগাই থাকোঁতে ইফালে এইখিনি নষ্ট কৰিলে বাৰু পোকে যি কি নহওক ইয়াতো অলপ নষ্ট কৰিছে ইয়াত খালী খালী কৰি দিছে ঠাইবোৰ এইখিনিও নাই এইখিনিতে বহুত কাটি দিলে তো ইয়াতো কাটি দিছে ইয়াতো কাটি দিছে তো তেনেকৈ যথেষ্ট পৰিমাণে নষ্ট কৰিলে এইখিনিতে নাই তাৰপাছত দিয়া চাওক মই মাজত আহিছোঁ ইটো চাইডৰখিনি অলপ তুলনামূলকভাৱে চাপৰ ইফালে এক ফুট ডেৰ ফুট তেনেকৈ হৈছে
সিফালৰ খিনিত মানে যথেষ্ট পৰিমাণে মই গোবৰ সাৰ দিছিলোঁ কাৰণে ভাল হৈছে, আৰু ইফালে অলপ গোবৰটো কম পৰিমাণে পৰিলে। গোবৰ লাগে, ইউৰিয়া, ডি এ পি, পটাছ, চুপাৰ যিমানেই নামাৰক, আপুনি গোবৰ বা ব্ৰইলাৰৰ যিটো গু সেইটো দিলেও হয়, মানে যিটো লিটাৰ বুলি কয় ব্ৰইলাৰৰ সেইটো দিলেও কাম দিয়ে। ইফালে অলপ চাপৰ হৈ আছে, ইফালে এক ফুটেই হ'ব, তাতকৈ এফুটতকৈতো বেছি হ'ব নোৱাৰে, আৰু কিছুমান সেইটো কমো হ'ব পাৰে। সেইটো মই এবাৰ দক্ষিণ দিশলৈ গৈ আছোঁ, ইয়াৰ ঠায়ে ঠায়ে কিছুমান ভাল বাঢ়িছে। দক্ষিণ দিশৰ পৰা মই এবাৰ দেখুৱাই দিওঁ। সেইটো এতিয়া মই দক্ষিণ দিশত উপস্থিত হৈছোঁহি। ইফালৰ গছখিনি তুলনামূলকভাৱে উত্তৰ দিশতকৈ অলপ চাপৰ হৈছে, তথাপি যি কি নহওক ভাল হৈছে, চেহেৰা গোটেইখিনিয়ে ভাল হৈছে। তো আপোনালোকে চাওকচোন কেনেকৈ পাইছে, আৰু যদি আপোনালোকে ভাল দেখিছে নিশ্চয় কমেণ্ট কৰিব, আৰু যদি কিবা বিসংগতি দেখিছে নিশ্চয় কমেণ্ট কৰি মোক যাতে আপোনালোকে ছাজেশ্যন দিয়ে, তাৰ কাৰণে মই অপেক্ষা কৰিম। তাৰপাছতে এইটো চাইড চাওক, ইফালে অলপ কি হৈছে মানে গছবিলাক সৰু হৈ আছে, গোবৰ কমকৈ পৰাৰ কাৰণে বুলি ভাবোঁ মই। যি কি নহওক ইমান বেয়াও নহয়, চাপৰ হৈ আছে আৰু, বাকী গছটোতো যথেষ্ট পৰিমাণে হ'বলৈ হৈছে। তাৰপাছত মই এতিয়া পশ্চিম দিশলৈ গৈ আছোঁ, এয়া মই পশ্চিম দিশত পাইছোঁহি এতিয়া। এতিয়া চাওক ইফালৰখিনিও বেয়া হোৱা নাই, ইফালৰখিনি প্ৰায় ওখ হৈছে। তাৰপাছত একেবাৰে পশ্চিমত দুডৰা, সেইটোৱে আটাইতকৈ বেয়া হৈছে ক'ব লাগিব। বেয়া মানে কি, পাতলা হ'ল, ইয়াতে পোকে যথেষ্ট পৰিমাণে কাটিলে, তাৰ কাৰণে এই দুডৰাটো সৰু সৰু দুডৰা তো পাতলা হৈছে। ঠিকে নহওক মই আজি সিহঁতক মাটি চপাই দিম এই দুজোপাত, হয় এই দুডৰাত। তাৰপাছতে এইডৰা চাওক, এইডৰা অলপ ভালেই হৈছে। যিমানে পুবলৈ আহি আছোঁ তিমানে সম্ভৱ মাটিৰ গুণাগুণটো ভাল নেকি পূব দিশৰ মাটিখিনি, সেইটো কাৰণে এইফালৰ ভাল হৈ হৈ আহি আছে। তাৰপাছত ইয়াতে এডৰা মই মটৰো লগাইছোঁ, তো মটৰ গছ আহকচোন চাওঁ কেনেকুৱা হৈছে। ইয়াতে এইডৰা দেখিব পাইছে মটৰ, মই ওচৰৰ পৰা দেখুৱাব চেষ্টা কৰিম। এইবিলাক মটৰ গছ গজিছে, একেবাৰে সৰু এডৰা, ইয়াতে গুটি নটাৰ কাৰণে মই মটৰ লগালোঁ। আৰু মোৰ যিটো সিফালে আৰু এটা 5 বিঘা প্লট আছে, তাতে মই 1 বিঘা মটৰ লগাইছোঁ, ভেন্দি প্ৰায় লগাইছোঁ 2 কঠামান, তাৰপিছত লেচেৰামা লগাইছোঁ 1 কঠামান, তিয়ঁহ আছে, গাজৰ আছে, তো তেনেকৈ তাতে বিভিন্ন ধৰণৰ খেতি কৰিছোঁ মই। সেইটো প্লটো মই দেখুৱাম। আৰু এটা নেক্সট 4 বিঘাৰ প্লট এটা আছে, তাৰপিছত আৰু ঘৰৰ কাষতো দেখিছেই 3 বিঘা এটা আছে, তো তেনেকৈ 16 বিঘামান হয়গৈ গোটেইখিনি হিচাপ কৰিলে। তো ফ্ৰেণ্ডছ চাওক এনেকৈ হৈছে মোৰ পথাৰখন, সম্পূৰ্ণৰূপে সেউজীয়া হৈ পৰিছে। চ' থেংক ইউ ফ্ৰেণ্ডছ, আপোনালোকে এতিয়াও ছিজন আছে মাকৈৰ, ফেব্ৰুৱাৰীতো কৰিব পাৰে আপোনালোকে। তো আপোনালোকে যদি নেটত মাৰিছে তেতিয়াহ'লে ফেব্ৰুৱাৰী ফাৰ্ষ্ট উইকৰ পৰাহে মানে কি চাইণ্টিষ্টসকলে ৰিকমেণ্ড কৰে আৰু ইয়াতে মাকৈ গছ লগাবৰ কাৰণে। যি কি নহওক আমাৰ যিহেতু ধান খেতি কৰা হয় সেইটো কাৰণে আমি আগতীয়াকৈ লগাই দিলোঁ, আমি ডিচেম্বৰতে লগাই দিলোঁ। তো এতিয়াও আপোনালোকে যদি কিছুমানে ভাবি আছে লগাম বুলি লগাব পাৰে। তো এনেকৈ বন্ধুসকল মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, আৰু যি ভাল বেয়া যি দেখে আপোনালোকে কমেণ্ট কৰি জনাব মোক, আৰু তেনেকৈ মোক আগুৱাই যোৱাত সহায় কৰিব। থেংক ইউ, থেংক ইউ ছ' মাছ।